ফাগুনৰো কাহিনী আছে, এটা নহয় হাজাৰটা নহয়। ফাগুনৰ কেতিয়াও শেষ নোহোৱা কাহিনী আছে। ফাগুনৰো ভগাহিয়া আছে, এটা নহয় হাজাৰটা নহয়। ফাগুনৰ অসংখ্য প্ৰেমিক আছে, ভগাহিয়া ফাগুনৰো আছে। ফাগুনৰো দৰ্দ আছে, এটা নহয় হাজাৰটা নহয়। ফাগুনে অজানিতে অসংখ্য মৰমক গৃহহীনা কৰিছে, দৰদ ফাগুনৰো আছে। ফাগুন চঞ্চল, বেয়া পায় ফাগুনক সৰাপাতে আৰু চৰাইজনীয়ে। সৰাপাত আৰু চৰাইজনীৰো ফাগুনে ভাঙিলে হিয়া। সৰাপাত যে আছিল ফাগুনৰ পুৰণি প্ৰেমিক, সৰিলতহে বুজিল ফাগুন বৰ মতলবী। চৰাইজনীৰো আছিল এটা সপোনৰ পূজা, ফাগুনেইটো কৰিছিল চৰাইজনীক গৃহহীনা। ফাগুনৰো দৰদ আছে সৰাপাত আৰু চৰাইজনীৰ প্ৰতি, কিন্তু ফাগুনে বুজাব নাজানে। এইখিনিতে ফাগুন অসফল, অসফল এটা ফাগুনৰ কাহিনী।